kitchen মই দুজন মানুহৰ কাৰণে লৈছোঁ বানানা আপেল কিৱি আৰু একাপ ঠাণ্ডা গাখীৰ মই এতিয়া ফ্ৰুটছবিলাক কাটিলোঁ কাটি ইয়াতে মই এতিয়া ঠাণ্ডা গাখীৰ কাপ ইয়াত মিলাই দিম গাখীৰ দিয়াৰ পিছত এতিয়া ব্লেণ্ড কৰিম কৰাৰ লগে লগে বহুতে ধৰ ইয়াতে আইচ খাব চাই আইচ দিবা দুই তিনি টুকুৰা দি পেলাই ব্লেণ্ড কৰিবা ভাল লাগিব আৰু মই ইয়াতে চুগাৰো দিয়া নাই হানিও দিয়া নাই তোমালোকে ইচ্ছা কৰিলে দি ল'ব পাৰিবা মই কিন্তু একো দিয়া নাই এইখিনি মই ব্লেণ্ড কৰা হৈ গ'ল এতিয়া মই গিলাচত ঢালি পেলাই দেখাইছোঁ এইখিনি বনালোঁ আপেল কিৱি বানানা দি পেলাই মই স্মুদি বনালোঁ এনেকৈ বনাই পেলাই তোমালোকে খাই চাবা খুব ভাল লাগিব